এইটো ইয়া মানুহজন মৰিছে যে সেইটো কাৰণে এনেকুৱা হৈছে কি ঘৰ ভাঙিছে তো থানাৰ মানুহ আহি পেলাই ঘৰ ভাঙিছে ঘৰ ভাঙিছে ইমান আলী আৰু মজিবুৰ ৰহমান ছবিকুলৰ ভাই পৰিয়ালৰ লোক প্ৰশাসনে কিয় ভাঙিছে হে প্ৰশাসনে কি কাৰণে ভাঙিলে বুলি ভাবে পকাটো ঘৰ কি কাৰণে ভাঙিছে সেইটোতো আমি ক'ব নোৱাৰিম ঘৰ ভাঙিছে তো ঘৰ ভাঙি থকা অৱস্থাত আপোনালোকে অহা নাই না আহিব নিদিয়ে কোনে মানা কৰে এই পুলিচ বাহিনী আছে পুলিচ পুলিচে মানা কৰে এইটো এইয়া মানুহজন মৰিছে যে সেইটো কাৰণে এনেকুৱা হৈছে আৰু কি ঘৰ ভাঙিছে তো থানাৰ মানুহ আহি পেলাই ঘৰ ভাঙিছে ঘৰ ভাঙিছে ইমান আলী আৰু মজিবুৰ ৰহমান কোন হয় ছবিকুলৰ ভাই পৰিয়ালৰ লোক প্ৰশাসনে কিয় ভাঙিছে হে প্ৰশাসনে কি কাৰণে ভাঙিলে বুলি ভাবে পকাটো ঘৰ কি কাৰণে ভাঙিছে সেইটোতো আমি ক'ব নোৱাৰিম ঘৰ ভাঙিছে তো ঘৰ ভাঙি থকা অৱস্থাত আপোনালোকে অহা নাই না আহিব নিদিয়ে কোনে মানা কৰে এই পুলিচ বাহিনী আছে পুলিচ পুলিচে মানা কৰে এইটো এইয়া মানুহজন মৰিছে যে সেইটো কাৰণে এনেকুৱা হৈছে আৰু কি ঘৰ ভাঙিছে তো থানাৰ মানুহ আহি পেলাই ঘৰ ভাঙিছে ঘৰ ভাঙিছে ইমান আলী আৰু মজিবুৰ ৰহমান কোন হয় ছবিকুলৰ ভাই পৰিয়ালৰ লোক প্ৰশাসনে কিয় ভাঙিছে হে প্ৰশাসনে কি কাৰণে ভাঙিলে বুলি ভাবে পকাটো ঘৰ কি কাৰণে ভাঙিছে সেইটোতো আমি ক'ব নোৱাৰিম ঘৰ ভাঙিছে তো ঘৰ ভাঙি থকা অৱস্থাত আপোনালোকে অহা নাই না আহিব নিদিয়ে কোনে মানা কৰে এই পুলিচ বাহিনী আছে পুলিচ পুলিচে মানা কৰে এইটো এইয়া মানুহজন মৰিছে যে সেইটো কাৰণে এনেকুৱা হৈছে আৰু কি ঘৰ ভাঙিছে তো থানাৰ মানুহ আহি পেলাই ঘৰ ভাঙিছে ঘৰ ভাঙিছে ইমান আলী আৰু মজিবুৰ ৰহমান কোন হয় ছবিকুলৰ ভাই পৰিয়ালৰ লোক প্ৰশাসনে কিয় ভাঙিছে হে প্ৰশাসনে কি কাৰণে ভাঙিলে বুলি ভাবে পকাটো ঘৰ কি কাৰণে ভাঙিছে সেইটোতো আমি ক'ব নোৱাৰিম ঘৰ ভাঙিছে তো ঘৰ ভাঙি থকা অৱস্থাত আপোনালোকে অহা নাই না আহিব নিদিয়ে কোনে মানা কৰে এই পুলিচ বাহিনী আছে পুলিচ পুলিচে মানা কৰে